এটা ভাল খবর লৈ আহিছো এই মুহূর্তত অসমৰ ফুটবল প্ৰেমীৰ বাবে এটা সুখবৰ। ভাৰতীয় ফুটবল দলৰ সম্ভাব্য তালিকাত অসমৰ খেলুৱৈ নাম অন্তৰ্ভুক্ত হৈছে। অন্তৰ্ভুক্ত হ'ল অসমৰ নিৰ্ভৰযোগ্য ফৰৱাৰ্ড পাৰ্থিৱ গগৈ আৰু ফিফাৰ যোগ্যতাৰ নিৰ্ণয়কাৰী অন্তিম মেটছৰ বাবে এই বাছনি। আমি জনাইছোঁ এটা খেল জগতৰ সুখবৰ আৰু অসমৰ বাবে বিশেষকৈ সুখবৰ। ভাৰতীয় ফুটবল দলত নাম অন্তৰ্ভুক্ত হৈছে পাৰ্থিৱ গগৈ আৰু অসমৰ নিৰ্ভৰযোগ্য ফৰৱাৰ্ড খেলুৱৈগৰাকী। ফিফাৰ যোগ্যতাৰ নিৰ্ণয়কাৰী অন্তিম মেটছৰ বাবে এই বাছনি আৰু সেই বাছনিতে নাম উঠিছে অসমৰ এজন যুৱকৰ। 6 আৰু 11 জুনত ভাৰতৰ পৰৱৰ্তী মেটছ আছে। 6 জুনত ভাৰতে খেলিব কুৱেইটৰ বিৰুদ্ধে। গতিকে সেই খেলখনৰ বাবে এই মুহূৰ্তৰ পৰাই উত্তেজনা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। 11 জুনত কাটাৰৰ বিৰুদ্ধে খেলিব ভাৰতে। ভাৰতৰ হৈ খেলপথাৰত নমাৰ পূৰ্ণ সম্ভাৱনা আছে অসম সন্তান পাৰ্থিৱৰ। অসমৰ ফুটবল প্ৰেমীৰ বাবে অত্যন্ত এটা সুখবৰ আৰু দেখিবলৈ পোৱা গৈছে যে পাৰ্থিৱ গগৈ নামৰ সেইজন যুৱক অসম সন্তানে গৌৰৱ কঢ়িয়াই অনা পৰিলক্ষিত হৈছে। ফিফাৰ যোগ্যতাৰ নিৰ্ণয়কাৰী অন্তিম মেটছৰ বাবে বাছনি কৰা হৈছে অসম সন্তানৰ নাম। 6 আৰু 11 জুনত ভাৰতৰ পৰৱৰ্তী মেটছ আৰু 6 জুনত ভাৰতে খেলিব কুৱেইটৰ বিৰুদ্ধে। 11 জুনত কাটাৰৰ বিৰুদ্ধে খেলিব ভাৰতে আৰু ভাৰতৰ হৈ খেলপথাৰত নমাৰ পূৰ্ণ সম্ভাৱনা আছে অসম সন্তান পাৰ্থিৱৰ।